মেলিলো প্রথম চকু তোমাৰ কলাতে আই জনমৰ আদিম পুৱাত, মুদিম আকৌ চকু তোমাৰ কলাতে হৈ জনমৰ শেষ সন্ধিয়াত, মৰাৰ পিছতো যেন পাওঁহি আকৌ ঠাই চেনেহৰ শীতলি কলাত, ভাগৰুৱা আত্মাই শেষৰ জিৰণিলৈ জিৰাবহি তোমাৰ ছাত। আজি নলিনী বালাদেৱীৰ মৃত্যুতিথি। নলিনী বালাদেৱী এগৰাকী অসমীয়া কবি আৰু লেখিকা আছিল। তেখেতৰ জন্ম হৈছিল 1898 চনৰ 20 মাৰ্চত অসমৰ বৰপেটাত। নলিনী বালাদেৱী অসম সাহিত্য সভাৰ প্ৰথম মহিলা সভাপতি আছিল। তেখেতে কোনো ধৰণৰ আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰাকৈয়ে অসাধাৰণ পণ্ডিত্যৰ পৰিচয় দি গৈছিল। নলিনী বালাদেৱী অসমীয়া কাব্য সাহিত্যত অতীন্দ্ৰিয়বাদী কবি বা ৰহস্যবাদী কবি হিচাপেও জনাজাত। ব্যক্তিগত জীৱনৰ কৰুণ্যই কবিৰ ৰচনাৰ মূল উৎস। কবিয়ে প্ৰকৃতিৰ বিশাল প্ৰাংগণত থিয় দি অনুভৱ কৰিছিল সনাতন সৌন্দৰ্য। অন্তৰৰ ৰহস্য সন্ধানৰ আকুল প্ৰচেষ্টা আৰু ভাগৱত প্ৰেমেই কবিগৰাকীৰ কবিতাৰ ঘাই উপজীৱ্য আছিল। ভাৰতীয় দৰ্শনত বিশ্বাসী কবিৰ কবিতাত জন্মান্তৰবাদৰ প্ৰতি আস্থা স্পষ্টভাৱে প্ৰতিফলিত হোৱা দেখা যায়। 1909 চনত মাত্ৰ 16 বছৰ বয়সতে শিৱসাগৰৰ জীৱেশ্বৰ চাংকাকুটিৰ লগত তেওঁ বিবাহপাশত আবদ্ধ হৈছিল। কিন্তু দুৰ্ভাগ্যৰ কথা যে মাত্ৰ 19 বছৰ বয়সতে তেওঁ অকালতে স্বামীক হেৰুৱাই অকাল বৈধব্যক সাৱটি ল'ব লগা হৈছিল। স্বামীৰ বিয়োগৰ পাছত 5টি সন্তানৰ সৈতে অশেষ কষ্টৰে দিনবোৰ পাৰ কৰিছিল। সেই সময়ছোৱাতে তেওঁ 2জনকৈ পুত্ৰকো অকালতে হেৰুৱাব লগা হয়। স্বামী আৰু 2জনকৈ পুত্ৰৰ অকাল বিয়োগৰ মৰ্মান্তিক বেদনাৰ পৰা মুক্তি পাবলৈ ভগৱানৰ ওচৰত নিজকে সম্পূৰ্ণৰূপে সমৰ্পণ কৰিছিল। সেই সময়ত তেওঁ বেদ, উপনিষদ, গীত, ভাগৱত অধ্যয়নত মনোনিৱেশ কৰিছিল। শৈশৱতে অংকুৰিত সুপ্ত হৈ থকা কবি প্ৰতিভা এই সময়তে পুনৰ সাৰ পাই উঠে। নলিনী বালাদেৱীক পিতৃৰ উপদেশ আৰু অনুপ্ৰেৰণাই তেওঁ জীৱন যুঁজত জয়ী হোৱাত সহায় কৰিছিল। পিতা নামৰ কবিতাটিৰে মাত্ৰ 10 বছৰ বয়সতে কবি জীৱনৰ পাতনি মেলিছিল। তেওঁৰ এনেবোৰ প্ৰতিভাৰ বাবে চৰকাৰে তেওঁক বহুবাৰ পুৰস্কৃত কৰিছিল। 1948 চনত অসম চৰকাৰৰ সাহিত্যিক পেঞ্চন লাভ কৰিছিল। 1954 চনত কেন্দ্ৰীয় চৰকাৰৰ সাহিত্য বৃত্তি লাভ কৰিছিল। তেখেতে 1967 চনত আলোকানন্দ কাব্য গ্ৰন্থৰ বাবে সাহিত্য একাডেমি বঁটা লাভ কৰিছিল। 1977 চনত পদ্মশ্ৰী বঁটা লাভ কৰিছিল। ইয়াৰ উপৰিও 1986 চনত গুৱাহাটীৰ কটন মহাবিদ্যালয়ৰ ছোৱালী হোষ্টেলৰ নাম পদ্মশ্ৰী নলিনীবালা দেৱী হিচাপে কৰা হৈছিল।